বাহিৰত এতিয়া ভীষণ জোনাক। জোনাকীবোৰে তমুখাৰ বুকুত নিশব্দে উমলিছে। নদীখনৰ চেঁচা বতাহজাকতো সাত পৰি যোৱা প্ৰশান্তি। নীলা আকাশৰ প্ৰচণ্ড বুকুত তৰাবোৰৰ যে কিমান জিলিকিৰোৱাৰ হেঁপাহ। বাৰিষাৰ সন্ধ্যাবোৰো দেখোন কেতিয়াবা খুব ধুনীয়া লাগে। ব্যস্ততাৰ অৱকাশ ফালি আপোনাৰ অপেক্ষাত যেতিয়া খিৰিকীখন মেলি দিওঁ, প্ৰকৃতিৰ মাজত মই আপোনাক বিচাৰি পাওঁ। যান্ত্ৰিকতাৰ পৰা আঁতৰি সময় পালে আপুনিও এবাৰ চাবচোন প্ৰকৃতিৰ এই ৰঙীন মেলা। মোৰ বিশ্বাস আপুনিও সুখী হৈ পৰিব, অনুভৱ কৰিব প্ৰকৃতিৰ মাজত জীয়াই থকাৰ প্ৰশান্তি কিমান। এই সময়খিনিতে অলপ সময়ৰ বাবে আপুনি হয়তো মোকো বিচাৰি পাব গোপনে, সৌ আকাশখনৰ মাজত অথবা নদীখনৰ সীমনাত, অথবা জোনাকীবোৰৰ মাজত অথবা তমসাৰ বুকুত।